এতিয়া আমি ঘৰলৈ যাওঁ। নিয়ৰ পৰি আছে বহুত ৰাতিপুৱা ৰাতিপুৱা, আৰু এতিয়া গৈ পেলাই চাহ পানী কিবা এটা খাই লওঁ, তাৰপিছত বাকী কাম কৰিম। গুড মৰ্ণিং এভৰিৱান। য়েষ্টাৰডে আছিলে উৰুকা আৰু আজি বিহু, গতিকে এতিয়াতো আপোনালোকে ৰাতিপুৱা দেখিলে ভেলা পুঁজি পুৰিলোঁ এণ্ড গা পা ধুই পেলাই ভেলা পুঁজি পুৰি আহিলোঁ আৰু ৰাতিপুৱা অকণমান এনেই চাহ তাহ খালোঁ। তাৰপিছত এতিয়া বাজিছে 10টা আৰু এতিয়া মই গৈ আছোঁ অকণমান পিঠাগুড়ি খুন্দিবলৈ। মানে একচুৱেলি আমাৰ ইয়াত কি হ'ল, ঢেঁকী বহুত কম আছে, গতিকে ঢেঁকীটো একচুৱেলি ক'ব গ'লে নাপায়ে, মানে সকলোৱে খুন্দে এইটো টাইমত, তো সেইকাৰণে আমি নাপালোৱে। লাষ্টত আজি খুন্দিবলগীয়া হ'ল আৰু একো প্ৰব্লেমো নাই, গৰম গৰম বনাই গৰম গৰম খাম আৰু তেনেকুৱা ধৰণৰ, গতিকে দেৰি নকৰোঁ। মা ৰখি আছে তাত গৈ পেলাই, মানে আমাৰ দোকানৰ ওচৰৰে ঘৰৰ আণ্টিহঁতৰ তাত আছে ঢেঁকীটো, তো মোক মায়ে মাতিছে কল কৰিবলৈ, তাত যাওঁ এতিয়া আৰু পিঠাগুড়ি খুন্দি আনোগৈ, কাৰণ মানে বৰা চাউলৰ পিঠা বনোৱা হোৱা নাই, চ' বৰা চাউলৰ পিঠাখিনি বনাব লাগিব আজি, গৰমে গৰমে বনাই গৰমে গৰমে খাব লাগিব। তেন্তে ব'লক পিঠাগুড়ি খুন্দি আনো। ঐ মাঘৰ বিহু আহিল মইনা, মাঘৰ বিহু আহিল, মেজিৰ জুয়ো জ্বলিল মইনা, মেজিৰ জুয়ো জ্বলিল, মাঘৰ বিহু আহিল মইনা, মাঘৰ বিহু আহিল, মেজিৰ জুয়ো জ্বলিল মইনা, মেজিৰ জুয়ো জ্বলিল, অসমীয়াৰ মন প্ৰাণ ৰঙে ৰখে ভৰিল মইনা, ৰঙে ৰখে ভৰিল, অসমীয়াৰ মন প্ৰাণ ৰঙে ৰখে ভৰিল মইনা, ৰঙে ৰখে ভৰিল, ঐ বহাগ বিহু আহিল মইনা, বহাগ বিহু আহিল, ঢোল পেঁপাই মাতিল মইনা, ঢোল পেঁপাই মাতিল, বহাগ বিহু আহিল মইনা, বহাগ বিহু আহিল, ঢোল পেঁপাই মাতিল মইনা, ঢোল পেঁপাই মাতিল, গছৰ ডালত খুলি চৰাৰ হিয়া ভঙা কান্দোন মইনা, হিয়া ভঙা কান্দোন, গছৰ ডালত খুলি চৰাৰ হিয়া ভঙা কান্দোন মইনা, হিয়া ভঙা কান্দোন, মাঘৰ বিহু আহিল মইনা, মাঘৰ বিহু। আণ্টিহঁতৰ ঘৰত চাহো খাবলৈ দিলে, চাহ তাহ খাই আহিলোঁ আৰু এতিয়া কাম বহুত কাম আছে, কাৰণ পিঠাগুড়িখিনি আনিলোঁ খুন্দি, তো এতিয়া পিঠা বনাব লাগিব, নাৰিকল খুন্দিবলৈ আছে, নাৰিকল ৰুকিবলৈ আছে, নাৰিকল ৰুকি পিঠা বনাব লাগিব, তাৰপিছত আপোনালোকক খোৱাব লাগিব। তেন্তে বেছি কথা পাতি থাকিবলৈ সময় নাই, আজি অকল ভিডিঅ'টো আপোনালোকে চাই থাকক আগলৈকে।